বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ ওচৰলৈ নতুন এটা টপিক আনিছোঁ। সেই টপিকটো হৈছে মহিলাৰ মাহেকীয়া সম্বন্ধীয়। যদি মোৰ এই ভিডিঅ'টো পুৰুষসকলে চাই কোনো ধৰণৰ বেয়া ভাৱ মনলৈ নানে, যদি কোনোবাই পুৰুষ হৈ চায় তেতিয়াহ'লে তেওঁলোকৰ পত্নীৰ বাবে এই ভিডিঅ'টো চাই কেনে তেওঁলোকক সহায় কৰিব পাৰিব। মই ভিডিঅ'টো আনিছোঁ মহিলাসকলে নানান ধৰণৰ কেনেদৰে মাহেকীয়া অসুবিধাটো ভোগে আৰু মাহেকীয়া হ'লে বহুত চিন্তা আহে, সেই চিন্তাবোৰ দূৰ কৰাৰ কাৰণে মই এটা নতুন ভিডিঅ' আহিছোঁ আপোনালোকৰ ওচৰত। নতুন মানে আগতে চলি আহিছে, এতিয়া মোৰ হিচাপত নতুন আৰু মই ব্যৱহাৰ কৰা হিচাপে নতুন আৰু মোৰ যিখিনি অভিজ্ঞতা হৈছে, মই যিমানখিনি সুবিধা পাইছোঁ সেইখিনিৰ সুবিধা লৈ আপোনালোকৰো সুবিধা হওক বুলি এই ভিডিঅ'টো মই কৰিলোঁ। মোৰ কোনো লাভ বা হেৰি লৈ মই কোনো ভিডিঅ'টো কৰা নাই, যাতে মই বহুত কমফৰ্টেবল পাইছোঁ বস্তুটো লৈ আপোনালোককো দিওঁ। মাহেকীয়া হ'লে মহিলাসকলৰ চিন্তা হয়, কিছুমানে কটন কাপোৰ ব্যৱহাৰ কৰে আৰু কিছুমানে পেড ব্যৱহাৰ কৰে ষ্টেফ্ৰি, গতিকে সেইবোৰ কিনিব লাগিলে বহুত পইচা। আমাৰ নিচিনা নিম্ন শ্ৰেণীৰ মানে মধ্যবিত্ত মানুহৰ বাবে এইখিনি বহুত অসুবিধা হয়। তৎক্ষণাত হাতত পইচাও নাথাকে, নাথাকিলে ষ্টেফ্ৰি আনিবলৈ অলপমান অসুবিধা হয়। পেড আনিবলৈ মাহেকত 50 টকাকৈ ধৰি লৈ দুটা লাগে, 100 টকা মাহেকত লাগে আৰু। আৰু কিছুমানে যিসকলে কাপোৰ ব্যৱহাৰ কৰে সেইবোৰ শুকোৱা মিলোৱা ধোৱা অসুবিধা হয়, সেইবোৰ কাপোৰ পৰিষ্কাৰকৈ ধুব লাগে, ল'লেও ধুই মেলি ৰ'দত ভালদৰে ৰ'দত শুকুৱাব লাগে, সেইবোৰ বহুত অসুবিধা আহে। গতিকে মাহেকীয়া হ'লে মহিলাসকলে কিমান অসুবিধাত ভোগে সেইটো মই ভালদৰে জানো। কিছুমানৰ আৰু এনেকুৱা হয় ষ্টেফ্ৰি ব্যৱহাৰ কৰিলে তেওঁলোকৰ সেই কোমল অংশখিনি ইনফেকশ্যন হোৱা দেখা যায়, খুজুতি নানান ধৰণৰ ইনফেকশ্যন দেখা যায়। গতিকে আপোনালোকে আটাইসকল মহিলাসকলে মই যিখিনি মই এটা নতুন কাপ ইউজ কৰিছোঁ মেনষ্ট্ৰুৱেল কাপ, সেই কাপটোৰ বিষয়ে মই ক'বলৈ ওলাইছোঁ। সেই কাপটো ব্যৱহাৰ কৰি মই কিমানখিনি কমফৰ্টেবল পাইছোঁ আপোনালোকক কম আজি। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব বুলি মই আশা কৰিলোঁ। যদিহে আপোনালোকৰ ভিডিঅ'টো যিসকলৰ ভিডিঅ'টো চাই পেলাই বেয়া লাগে সেইসকলে নেচালে হ'ব, আৰু যোনসকলে ভাবে যে আমাৰ লাভ হ'ব ভিডিঅ'টো চাই আমি কিবা জানিব পাৰিছোঁ তেওঁসকলে নিশ্চয় ভিডিঅ'টো চাওক জানক। এটা মই এটা মেনষ্ট্ৰুৱেল কাপ লৈছোঁ, এইটো হৈছে মহিলাসকলে মাহেকীয়া হ'লে ব্যৱহাৰ কৰিব পৰা এটা বস্তু। গতিকে আপোনালোকে এই বস্তুটো অৰ্ডাৰ কৰি আনিব পাৰে, মই আনিছোঁ। এই বস্তুটো কেনেকুৱা টাইপৰ মই কৈ দিওঁ। এই বস্তুটো এনেকৈ পেকিঙত আহিব অৰ্ডাৰ দিলে, আৰু এইখন মোনা থাকে, কিছুমানত টেমাও থাকে মোনাৰ আৰু টেমা থাকে, মোৰ টেমা নাই, মই এইটো এনেকৈ আছে। গতিকে আপোনালোকে এইটো কাপ ব্যৱহাৰ কৰিব পাৰে, এইটো চাইজ থাকে, যিসকলে বিয়া হোৱা নাই সেইসকলৰ বাবে সৰু চাইজৰ লাগে, আৰু যিসকলে বিয়া হৈছে কোনো বাচ্চা নাই সেইসকলৰ কাৰণে মিডিয়াম চাইজ লাগে, আৰু যিসকলৰ বাচ্চা হৈছে সেইসকলৰ বাবে অলপ ডাঙৰ চাইজৰ লাগে। গতিকে এইটো ময়ো সেনেকৈ ইউটিউবত চাৰ্চ কৰি চাই চাই পাইছিলোঁ। ফাৰ্ষ্টতে মই মোৰ জাজনী আনিছিলে, তাই কোৱাতে মই কৈছিলোঁ এইবোৰ আমাৰ বাবে নহয়, এইবোৰ কিবা হয় কিবা হ'ব আৰু, সেইটো বহুত ভয় লাগিছিল। তাৰপিছত এদিন মই ফেচবুকত এটা ভিডিঅ' পালোঁ ডক্টৰৰ,
ডক্টৰ ডক্টৰ এজনে কৈ থকা পৰামৰ্শ দিয়ে মই ভিডিঅ' পাইছিলোঁ। পাই মই এইটো চালোঁ, চাই কেনে মই ইউটিউবতো চাৰ্চ কৰি চালোঁ যে এইটো মই ভাল বুলি গম পালোঁ। গম পাই মই ভাবিলোঁ মই এইটো অৰ্ডাৰ কৰিম, আৰু অৰ্ডাৰ কৰি মই ব্যৱহাৰ কৰিলোঁ। ব্যৱহাৰ কৰি মই বহুত কমফৰ্টেবল, ইমান কমফৰ্টেবল পাইছোঁ যে আপোনালোকক ক'ব নোৱাৰিম। যেনেকৈ আপোনালোকে মাহেকীয়া নোহোৱা দিনকেইটাত যেনেকৈ থাকে সেনেকৈ থাকিব পাৰে এইটো ব্যৱহাৰ কৰি, কোনো অসুবিধা নাই। আপোনালোকে এইটো এমাহত দুটাকৈ লাগিলে 50 টকাকৈ হ'লে 100 টকা লাগে, তেনেকৈ এইটো 10 বছৰ ইউজ কৰিব পাৰিব। আপোনালোকে 10 বছৰ ইউজ কৰিব পাৰে। সেই হয়তো খুব বেছি 400-700-300ৰ পৰাই পাব। আপোনালোকে 400-700 মান ল'ব, সেই 700 দিয়ে আপোনালোকে যদি 10 বছৰ ইউজ কৰিব পাৰে, আপোনালোকে কিহৰ চিন্তা আৰু আমাৰ নিচিনা মানুহৰ কাৰণে চিন্তা নহয়। হয়তো ফাৰ্ষ্ট অৰ্ডাৰ কৰিবৰ বাবে এইটো চিন্তা হ'ব যে 700 টকানো ক'ত পাম, 500 টকাটো ক'ত পাম। ময়ো কম দামীটোৱে দিছোঁ, মই 300ৰ ভিতৰত দিছোঁ, কাৰণ মই ভাবিছিলোঁ লৈবা কেনেকুৱা লাগিব, মই কমফৰ্টেবল হ'ম নে নহ'ম। মই ফাৰ্ষ্টতে কম দামী অৰ্ডাৰ দিছিলোঁ, মই এইটো ফ্ৰী চাইজৰ অৰ্ডাৰ দিছিলোঁ আচলতে। তেতিয়া মই ভালকৈ গম পোৱা নাছিলোঁ চাইজটোৰ কথা, এতিয়া মই গম পাইছোঁ। তো মোৰ ঠিকেই আছে, কোনো অসুবিধা হোৱা নাই, ফ্ৰী চাইজৰ দিলে দিছোঁ যদিও মই ইউজ কৰি ভালেই পাইছোঁ। সেই গতিকে এই ভিডিঅ'টো কৰিলোঁ। যেতিয়া মই অৰ্ডাৰ দিছিলোঁ ভবা নাছিলোঁ মই ভিডিঅ' কৰিম বুলি। এইটো কথা চব সকলোৱে সোধে আৰু, মোৰ ননা দাদাইও সোধে লৈ কেনে লাগে বা কি হ'ব বা ভয় লাগে, মোক নানানটা কৈছে। সেইবাবে মই ভিডিঅ'টো বনালোঁ আপোনালোকৰো সুবিধা হওক বুলি। এইটো মেনষ্ট্ৰুৱেল কাপটো আপোনালোকে ইউজ কেনেকৈ কৰে মই কৈ দিম। এইটো ইউজ কৰাৰ আগতে ধুনীয়াকৈ হাতখন পৰিষ্কাৰ কৰি ধুই ল'ব লাগিব, ধুই মেলি লৈ। আপোনালোকে কিন্তু এইটো মাহেকীয়া হোৱা টাইমতে ইউজ কৰিব, কিন্তু মাহেকীয়া নোহোৱাতে এইটো ইউজ কৰিব নোৱাৰে, কাৰণ কিবা বিপদ আহিব পাৰে। এইটো কোনো ধৰণৰ আপোনালোকে যদি আনি পেলাই ভাবে মই এইটো ইউজ কৰি চাওঁ কেনেকুৱা লাগে, সেনেকুৱা নকৰিব। যেতিয়া আপোনালোকৰ মাহেকীয়া হয় তেতিয়াহে ইউজ কৰিব, সেইটো তেতিয়াৰ কাৰণে হেৰি দিছে। গতিকে আপোনালোকে এইটো চাই লৈছে, এইটো ইউজ কৰিব যেতিয়া মাহেকীয়া হ'ব আপোনালোকে ইউজ কৰিবৰ বাবে। এনেকৈ এইখিনি পিকিনে এনেকৈ ল'ব, লৈ মই দেখাই দিছোঁ এনেকৈ লৈ আপোনাৰ অংশখিনিত এনেকৈ সোমাই দিব, লাহে লাহে সোমাই দিব। সোমোৱাই দি অলপমান এনেকৈ ঘূৰাই দিব, ঘূৰাই দিলে আপোনালোকৰ এইটো ফুলি যাব, এনেকৈ এইটো ফুলি যাব, ফুলি যাই ভিতৰত সোমাই যাব। অলপমান লৰাই ভালদৰে সোমাই দিব। এইটো বস্তু হয়তো কিছুমানৰ ওলাই থাকিব, ওলাই থাকিলে একো নহয়, আৰু কিছুমানৰ ধুনীয়াকৈ এনেকৈ সোমোৱাই দিলে ভালদৰে দিলে নোহোৱা হৈ থাকিব। যেতিয়া আপোনালোকে এইটো 4 ঘণ্টালৈ ৰাখিব পাৰিব আপোনালোকে, কোনো কথা নাই। হৈ পুৱাতে লৈ দুপৰীয়া যেতিয়া 4 ঘণ্টাৰ বেছিও ৰাখিব পাৰে, তথাপিও ফাৰ্ষ্টে ফাৰ্ষ্ট অলপমান ভয় লাগি থাকে বোলে ক'ৰবাত লিক হয় নেকি মৰে হৈছে সেনেকুৱা টাইপৰ। মই বাথৰুমত যাই সোমাই চাই থাকোঁ যে মোৰ ক'ৰবাত লিক হৈছে নেকি, লিক হৈছে নাই, নাই কোনো লিক নহয়। আপোনালোকে ভালদৰে ল'ব, কোনো অসুবিধা নাপায়। মই ফাৰ্ষ্ট দিনতে বহুত কমফৰ্টেবল পাইছোঁ, মোৰ কোনো অসুবিধা হোৱা নাই। এনেকৈ সোমোৱাৰ পিছত আপোনালোকে যেতিয়া এইটো ওলাব বা ধুই কেনে আৰু ইউজ কৰিব পাৰিব। ধোৱাৰ কাৰণে ইয়াত এটা অৰ্ডাৰ দিব পায়, ইয়াৰ ধোৱাৰ কাৰণে এটা অৰ্ডাৰ দিব পায়। যদি আপোনালোকে সেইটো অৰ্ডাৰ নকৰে তেতিয়াহ'লে ভিৱাজ বা কোনো ভালদৰে ধুলে হ'ল, ধুই ভিৱাজ চেম্পু বা চাবোনেৰেও ধুলে হ'ব। চেম্পু দি ধুকেনেও ঠাণ্ডা পানীৰে ধুই অলপ গৰম পানীৰে ভালদৰে ধুই ল'ব, এইটো উতলাই ল'ব। এতিয়া মই এইটো কেনেকৈ ওলাব লাগে সেইটো দিম। আপোনালোকে এইটোত নাটানিব, যেতিয়া গোটাই সোমাই যায় তথাপিও অলপমান ইউজ ওলোৱাৰ বাবে অলপমান বহি কেনে বল দি ল'ব। বল দিলে এইটো ওলাই আহিব, ওলাই আহিলে লাহে লাহে আপোনালোকে ইয়াৰ এইখিনি অংশত ধৰিব,
itu nggak dari gua, itu aku dari lo pan eneke dari eneke tani di gua di itu lagi gua. Apa nalo kau jadi ini dalam thore dia itu bosku eneke lagi thakai lagi thakile. Aami jitu ya kuno ta botol bag ma berat khap kau dia bosku karena jorot tani dile uti nae bosku itu bahu jor lagi. Apa nalo kau hebila bintara foto bosku kumal uti ke আপোনালোকৰ হাতত জোকো দানি দিলে আপোনালোকৰ অসুবিধা হ'ব পাৰে জোকো দানি নিদিব লাহে লাহে ইয়া ধৰিলে জোকো দানা যাব এটো ফিট খাই থাকিবনে জোকো দানা দানা গলে দুখ পাব পাৰে গতিকে ইয়া ধৰি এনেকে টিপি লাহে লাহে উলাই নিব তেতিয়া কোনো ধৰণৰ অসুবিধা নাই এটো লৈ বহুত কমফৰ্টেবল পাব বুলি মই ভাবিলো ইউজ কৰি চাব পাৰে যদি আপোনালোকে ভাবে এটো আমাৰ বাবে উপযোগী মই ভাবো আপোনালোক সকলো ময়ো লৈ চাইছো বহুত ভাল বস্তু হয় উপযোগী মানে সকলোৰে বাবে উপযোগী হয় এটো মহিলাসকলৰ বাবে মই বেলেগৰ কথা কোৱা নাই মহিলাসকলৰ বাবে উপযোগী হয় এটো আনিব আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নাই ইয়াৰ সাইড এফেক্ট নাই বুলি মই জানিব পাৰিছো বৈজ্ঞানিকৰ মতে মই চাইছো বহুত চাৰ্জ কৰি কোনো ধৰণৰ সাইড এফেক্ট নাই এটো গতিকে আপোনালোকে ইয়াক ইউজ কৰিব পাৰে কোনো ধৰণৰ ভয় কৰিব নালাগে এইটো এটা ভাল বস্তু হয় এইটো 500-600-700 লৈ পায় যিমান দামী আনিব পাৰে সিমানে ভাল মই ফাৰ্ষ্ট ইউজ কৰাৰ বাবে কম দামী আনি চালোঁ মই বা কমফৰ্টেবল পাওঁ নে নাপাওঁ সেইটো ভাবিয়ে মই কম দামী দিলোঁ কেতিয়াবা আৰু দিম বাৰু মই তিনিবাৰ মানে ইউজ কৰিলোঁ এইটো যদি পাৰোঁ মই আমি অৰ্ডাৰ দিবলৈ চাম এইটো আগে ইউজ কৰি লওক এদিনমান আপোনালোকেও দিব মই ভিডিঅ'টো বনোৱাৰ বাবে কিছুমানে হয়তো ক'ব পাৰে যে লাজ নাই যে এইটোৰ কাৰণে ভিডিঅ' কৰিব লাগে নাই মোৰ মই যিখিনি কমফৰ্টেবল পাইছোঁ বা মোৰ যিখিনি সুবিধা হৈছে সেইখিনি সুবিধা আপোনালোকৰ হওক বুলি ভাবি মই এই ভিডিঅ'টো বনালোঁ যদিহে ভাল পায় ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰিব মই কোনো ফেমাছ হোৱা বা হেৰিৰ কাৰণে ভিডিঅ'টো বনোৱা নাই যিহেতু মোৰ ভাল লাগিছে বস্তুটো লৈ মই কিমানখিনি অসুবিধা ভুগি আছিলোঁ সেইখিনি জানো আমাৰ জেগা কম সেইবোৰ পেলাই দিয়া ষ্টেফ্ৰি পেলাই দিয়া বা মই কাপোৰ লৈ কেনে কাপোৰ শুকোৱা ঠাই নাই মই এটা বহুত ডাঙৰ অসুবিধাত ভুগি আছিলোঁ সেইবাবে মই সেই অসুবিধাটো দূৰ হ'ল যেতিয়া আপোনালোকৰো হয় হওক বুলি মই এই ভিডিঅ'টো কৰিছোঁ